হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে, আমাৰো ভালেই বৰ্তমান। আজি আমি ওলালোঁ জু চাবলৈ। আজি প্ৰথমবাৰৰ বাবে অভিয়ে জু চাব গৈছে, চ' আপোনালোককো লৈ যাওঁ, আপোনালোকো আমাৰ লগতে চাব। তো অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি জু পালোহি, এতিয়া আমি সোমাবলৈ লাইন পাতি আছোঁ। দেখাই নাই ভালকে কেমেৰাত। আমাৰ অভিৰ খোজকাঢ়ি কাঢ়ি অৱস্থা নাই, পানী খাইছে। তো আমাৰো বহুত গৰম উঠিছে, চ' সেইকাৰণে আমি গছৰ তলত অকণমান বহি জিৰাই আছোঁ। ইয়াতে গৰম দিনত অহাটো বহুতেই মানে কষ্টকৰ, তো সেইকাৰণে পাৰে মানে ঠাণ্ডা দিনতে আহিব লাগে। বিশেষকৈ বাচ্চাবিলাকক আনিলে ঠাণ্ডা দিনত আহিব লাগে। গৰম দিনত বেচাৰাকেইটা ইমানেই মানে ঘামি গৈছে, ইমানেই কষ্ট পাইছে, আমাৰ অভিজ্ঞতাটো ক'বই নালাগে। চাওক কেনেকৈ পানী নাই, খায়ে আছে খায়ে আছে। বটলটো থৈ দিয়া, পেলালে আকৌ খাবলৈ নোৱাৰিবা।
বেছি গৰম, আমি তললৈ লাহে লাহে গৈ আছোগৈ। আৰু আমাৰ অভিৰ বহুত ভাগৰ লাগিলে খোজকাঢ়ি কাঢ়ি, সেইকাৰণে দেউতাকৰ খোজৰ পৰা নানামাই হৈ থাকিলে। আৰু আমি এতিয়া জোৰপা ওলাইছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ। চ' নেক্সট ভিডিঅ'ত আকৌ লগ পাম। এতিয়ালৈকে বাই বাই।